আৰু টুকুৰেশ্বৰি মন্দিৰৰ পৰা আহি আমি এতিয়া গৈ আছো। নমস্কাৰ, আপোনালোকক পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল জিমান ব্লগলৈ। আৰু আজি হৈছে 14 অক্টোবৰ মহানৱমী, যিহেতু দুৰ্গা পূজাৰ আজি মহানৱমী আছে। তো আজিৰ দিনটোত ক'ত কেনেকৈ দুৰ্গা পূজা হোৱাৰ ঠাইখিনি ক'ত কেনেকৈ সজাইছে সেইটো আমি চাই ঘূৰি ফুৰিম বুলি ভাবিছোঁ আৰু আপোনালোককো ভিডিঅ'ৰ যোগেদি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু পোনপ্ৰথমে আমি যাম বুলি ভাবিছিলোঁ আমাৰ ওচৰতে থকা এটা দুৰ্গা মন্দিৰলৈ, যিটো নেকি মানে ৰিচেণ্টলি কনষ্ট্ৰাকশ্যন কমপ্লিট হৈছে আৰু ইনগ্ৰেশ্যন কৰা হৈছে। তো সেইটো তাত যাম, আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু এয়া ফাইনেলি আহি পালোঁ মন্দিৰলৈ। আৰু এইটো মন্দিৰটো নতুন হৈ আছে, মানে ৰিকনষ্ট্ৰাক্ট কৰিছে। মন্দিৰটো আগতে আছিল, এতিয়া ইনগ্ৰেট কৰা 9 তাৰিখমান কৰিছিল চাগে, মই পাহৰি গ'লোঁ ডেটটো। আৰু এই মন্দিৰটোৰ ভিউখিনি আপোনালোকক অলপ দেখুৱাই দিছোঁ, এয়া চাওক আপোনালোকে, বহুতেই ধুনীয়া লাগে মন্দিৰটো। যোৱাকালিয়ে আহি ইয়াত আমি পূজা কৰি গৈছিলোঁ আৰু এতিয়া পূজা নকৰোঁ বুলি ভাবি আছোঁ, অকল ভিডিঅ' বনাবৰ কাৰণে আহিছোঁ। আৰু এই মন্দিৰটো আছে মেণ্ডিপাথাৰত, মেণ্ডিপাথাৰ দুৰ্গা মন্দিৰ বুলি কোৱা হয়। আৰু মানুহে সকলোৱে কৈ আছে যে এইটো দুৰ্গা মন্দিৰ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ সকলোতকৈ ডাঙৰ দুৰ্গা মন্দিৰ হয় বুলি, নাজানো হয় না নহয়। আৰু আজি বহুতেই বেছি ভক্তসকলে ইয়াত পূজা কৰি আছে চাওক। এতিয়া আমি মন্দিৰৰ পৰা ওলাই গৈ আছোঁ আৰু এখন বেলেগ ঠাইলৈ যাম। আৰু মেণ্ডিপাথাৰৰ দুৰ্গা মন্দিৰৰ পৰা ওলাই এতিয়া আমি যাবলৈ ওলাইছোঁ কৃষ্ণৰ ফালে। এয়া চাওক, আমি সুন্দৰ পৰিৱেশৰ মাজত আছোঁ আৰু আমি এতিয়া কৃষ্ণলৈ যাম, কাৰণ এভৰি ইয়াৰ মানে প্ৰতি বছৰে কৃষ্ণায়ত মানে দুৰ্গা পূজাৰ পেণ্ডেলটো অলপ বেলেগ ধৰণেৰে বনায়। তো এইবাৰ এবাৰ কেনেকুৱা বনাইছে সেইটো আমি চাবলৈ গৈ আছোঁ আৰু আপোনালোককো ভিডিঅ'ৰ যোগেদি দেখুৱাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু আমি গৈ আছোঁ ইয়াৰ জংঘলৰ মাজেদি। চাওক ৰাস্তাৰ দুয়োফালে জংঘল আছে, ৰিজাৰ্ভ ফৰেষ্ট। আৰু আমি আহি পালোঁ নেশ্যনেল হাইৱে, এতিয়া গৈ আছোঁ কৃষ্ণাইট আৰু এইটো হৈছে গোৱালপাৰা ৰোড। চাই থাকক আপোনালোকে ভিডিঅ'টো। আৰু আমি কৃষ্ণাইট আহি পালোঁ, ইয়াত এটা মন্দিৰ আছে। এয়া চাওক, মন্দিৰৰ ভিতৰলৈ নাযাওঁ আৰু ইয়াৰ বাহিৰৰ পৰাই দেখুৱাই দিছোঁ আপোনালোকক। ইয়াৰ কফি খাই আছোঁ আমি কৃষ্ণাইট। আৰু এতিয়া কৃষ্ণাইৰ পৰা আমি ডাইৰেক্টলি গৈছোঁ টুকুৰেশ্বৰী মন্দিৰলৈ। ইয়াত কৃষ্ণাইত 4খনমান ঠাই আছিল দুৰ্গা পূজা হোৱাৰ, কিন্তু সকলোতে ইমান ভালকৈ বনোৱা নাই এইবাৰ, সেইকাৰণে আপোনালোকক ভিডিঅ'ত নেদেখুৱালোঁ। আৰু ইয়াত টুকুৰেশ্বৰী মন্দিৰলৈ আহি পালোঁ আমি। আৰু আজি বহুতেই মানুহ বেছি, বহুত মানুহ ভিৰ, ক্ৰাউড হৈ আছে। যোৱাকালি আহিছিলোঁ তেতিয়া কম আছিল মানুহ। আৰু আমাৰ বাইকটো পাৰ্ক কৰি থ'লোঁ, এতিয়া মন্দিৰৰ ভিতৰলৈ সোমাই যাম। ইয়াৰ গেটটো চাওক, খোজকাঢ়িবই জাগা নাই আজি, ইমান মানুহ ভিৰ। আপোনালোকে যে আগত এটা পাহাৰ দেখিবলৈ পাইছে, তো সেই পাহাৰৰ ওপৰত এটা মন্দিৰ আছে। তো সকলো মানুহে সেই মন্দিৰৰ ওপৰলৈ যাবলৈকে ইয়াত আহে। ঠাইখন টুকুৰা বুলি কোৱা হয় এইটো, আৰু সেই মন্দিৰটো টুকুৰেশ্বৰী মন্দিৰ বুলি কোৱা হয়। আৰু এইবাৰে ইমান বেছি দোকান বজাৰ নাই, কৰোণাৰ কাৰণে হ'ব চাগে। লাষ্ট টাইম আমি যেতিয়া 2019 আহিছিলোঁ তেতিয়া বহুতেই দোকান আছিল, এতিয়া নাই। আৰু এয়া আপোনালোকে ক্ৰাউড দেখিবলৈ পাইছে, যিমানখিনি মানুহ ইয়াত আছে সকলোৱে সেই পাহাৰৰ ওপৰৰ মন্দিৰলৈ চাবলৈকে ইয়াত আহিছে। আৰু এইফালে ইয়াত নিজৰ নিজৰ চেণ্ডেল জোতা থ'বলৈ ৰখি আছে সকলোৱে। আৰু আজি বহুতেই গৰম, যোৱাকালি আমি যেতিয়া আহিছিলোঁ পাহাৰৰ ওপৰলৈ গৈছিলোঁ তেতিয়া ঠাণ্ডা আছিল। আৰু ইয়াত ক্ৰাউড চাওক, আৰু ইয়াত চাওক, ইয়াত তলত এটা মন্দিৰ আছে আৰু পাহাৰৰ ওপৰত এটা মন্দিৰ আছে। আৰু এতিয়া আমি পাহাৰৰ ওপৰলৈ নাযাওঁ আৰু, কাৰণ আজি দিনটো বহুত গৰম আৰু মানুহো বহুত ভিৰ, মানুহ বেছি আছে। তো আমি নাযাওঁ আৰু ওপৰলৈ, এতিয়া ইয়াৰ পৰা আৰু আমি উভতি যাম। আৰু এটা দোকানৰ পৰা আমি জিলাপি লৈ ল'লোঁ, মানে দুৰ্গা পূজা বুলিলে জিলাপি মেইন। দুৰ্গা পূজাৰ সময়ত জিলাপি নাখালে দুৰ্গা পূজা দুৰ্গা পূজা নিচিনাই নালাগে। আৰু ইয়াত দাদাসকলে বিনামূল্যকৈ পানী বিলাই দি আছে পূজা চাবলৈ অহাসকলক। তেওঁলোকে বহুতেই ভাল কাম কৰি আছে, কাৰণ যিহেতু ইমান গৰম হয় ডিহাইড্ৰেশ্যন হৈ যাব পাৰে। তো পানী কিনি খাব নলগাকৈ তেওঁলোকে দি আছে। তো চালিউট।
আৰু ইয়াত আমি গছৰ ছায়াত 10-15 মিনিটমান ৰখি দিলোঁ গৰমৰ কাৰণে আৰু এতিয়া আমি বেলেগ এখন ঠাইলৈ যাম আপোনালোকে ভিডিঅটো চাই থাকক আৰু টুকুৰেশ্বৰী মন্দিৰৰ পৰা আহি আমি এতিয়া গৈ আছোঁ দুধনিয়ৰ ফালে ইয়াত এটা খালবাৰী পালোঁ ইয়াত ৰখি দিলোঁ ইয়াত সব ধুনীয়া ইয়াত সব খালবাৰীৰ মাজেৰে হাইৱে আপোনালোকে ভিডিঅটো চাই থাকক আৰু আমি আহি পালোঁ দুধনৈলৈ ইয়াত সব আৰু দুধনৈতো আছে তিনিখনমান ঠাই দুৰ্গা পূজা হোৱাৰ কিন্তু আপোনালোকক এইটোৱে দেখুৱালোঁ এইটোৱে ধুনীয়া হৈছে প্লাষ্টিক ফ্ৰী জ'ন এইটোৱে ধুনীয়া হৈছে কাৰণে বাকীখিনি দেখিলোঁ বাকীখিনি ইমান ভাল নালাগিল মোক চিম্পুল আছিল ইয়াৰ ফাউণ্টেইন চাওক ধুনীয়াকৈ গাৰ্ডেন বনাই থৈছে ইয়াত এয়া চাওক ফুলৰ গছেৰে সজাই থৈছে আৰু এইফালে আছে প্ৰৱেশ আৰু এতিয়া আপোনালোকক ইয়াৰ পেণ্ডেলখিনি অলপমান দেখুৱাই দিছোঁ ধুনীয়াকৈ মেহেলৰ নিচিনাকৈ বনাইছে বহুতেই ভাল লাগে আৰু ইয়াত ফটো উঠাখিনি মই আপলোড দিম ইনষ্টাগ্ৰামত লিংক থাকিব ডিছক্ৰিপশ্যনত আপোনালোকে মোক ফ'ল' কৰিব পাৰে ইনষ্টাগ্ৰামত আৰু মই ভিডিঅ'টো ইয়াতে সামৰিবলৈ লৈছোঁ আপোনালোকে যদি চাই ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু প্ৰথমবাৰৰ কাৰণে যদি মোৰ ভিডিঅ' চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ আৰু ইফালে সিফালে ঘূৰি ফুৰি ভোক লাগি গৈছে আৰু এতিয়া আমি এটা ৰেষ্টুৰেণ্টত সোমাই চাওমিন খাই আছোঁ এয়া চাওক